নমস্কাৰ গঠন কৰিব। শিক্ষক শিক্ষয়িত্ৰীৰ বাবে খুবেই এটা গুৰুত্বপূৰ্ণ ভাল খবৰ আছে। যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে 2005 চনৰ পিছত এপইণ্টমেণ্ট লাভ কৰিছিল তেওঁলোকৰ মনত এটা খুব আতংকিত ভাৱ হৈ আছিল। তেওঁলোকৰ যিটো পেঞ্চন আছিল সেই পেঞ্চন তেওঁলোকে লাভ কৰিব নোৱাৰিব বুলি ইমান দিনৰ পৰা এটা আন্দোলন চলি আহিছিল আৰু আন্দোলনৰ শেষত তেওঁলোকৰ কাৰ্যকৰী তেওঁলোকৰ যিটো সপোন এই সপোনটো বাস্তৱত পৰিণত হৈ গ'ল। 2005 চনৰ পিছত নিয়ম আছিল তেওঁলোকে কোনো পেঞ্চন নাপাব। এতিয়া কথা হ'ল তেওঁলোকে আন্দোলন কৰি আছিল তেওঁলোকৰ প্ৰাপ্যৰ বাবে, তেওঁলোকৰ অধিকাৰৰ বাবে, আৰু সেই অধিকাৰ তেওঁলোকৰ ৰক্ষা কৰি এৰিলে। খুব ভাল খবৰ। এতিয়া কোনো এজন মন্ত্ৰী বা বিধায়কে তেওঁ যদি সেই সমষ্টিৰ বিধায়ক বা মন্ত্ৰীত্ব লাভ কৰে তেন্তে তেওঁৰ পেঞ্চন গোটেই জীৱন পাই থাকে, মানে যেতিয়ালৈকে তেওঁৰ মৃত্যু নহয় তেতিয়ালৈকে তেওঁ পেঞ্চন পাই থাকে। শিক্ষকসকলেও একেই দাবীৰেই তেওঁলোকে ন্যায়ৰ বাবে যুঁজি আছিল যে ইমান দিন শিক্ষকতা কৰাৰ পিছত তেওঁলোকে যদি এই পেঞ্চনটো নাপায় তেন্তে তেওঁলোকৰ পৰিয়ালৰ সুৰক্ষা কোনে দিব। গতিকে তেওঁলোকৰ ন্যায় বিচাৰি তেওঁলোকে ইমান দিন হাইকোৰ্ট, সুপ্ৰিম কোৰ্টৰ ওচৰলৈ দৌৰা-দৌৰি কৰিব লগা হৈছিল। অৱশেষত এটা ফাইনেন্স ডিপাৰ্টমেণ্টৰ আৰু পেঞ্চন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এটা নিৰ্দেশনা আহিছে। এই নিৰ্দেশনা মতে তেওঁলোকে তেওঁলোকৰ পেঞ্চন লাভ কৰিব। যেতিয়াৰ পৰা তেওঁলোকে জইন কৰিছে তেতিয়াৰ পৰা তেওঁলোকে ধুনীয়া তেওঁলোকৰ এটা জীৱন অতিবাহিত হ'ব। এতিয়া কথা হ'ল এছএছএ আৰু ৰেগুলাৰ টিচাৰৰ মাজত এটা ডিফাৰেঞ্চ আছে। এতিয়া এছএছএসকলে এইটো পাবনে নাই। এতিয়া কথা হ'ল আপোনালোকক যিসকল কণ্ট্ৰেকচুৱেল বা এছএছএত চাকৰি কৰি আছে তেওঁলোকৰ কাৰণে মই অনুৰোধ জনাওঁ যে আপোনালোকে আপোনালোকৰ প্ৰাপ্যৰ বাবে অতি সোনকালেই শিক্ষামন্ত্ৰীক আপোনালোকৰ সমস্যাটো অৱগত কৰাওক যে এতিয়া যিবিলাক এডভাৰটাইজমেণ্ট ওলাব বা যিবিলাক পোষ্ট ওলাব, যিসকলৰ বয়স আছে তেওঁলোকে সেই পোষ্টত ৰেগুলাৰ পোষ্টত এপ্লাই কৰিবলৈ চান্স দিব লাগে আৰু তেওঁলোকৰ যিবিলাক এক্সপিৰিয়েঞ্চ মাৰ্কছ আছে পাৰ ইয়াৰলি যেনেকৈ হাইস্কুলত দিয়ে পাৰ ইয়াৰ 25 নম্বৰ, ঠিক একেই নিয়ম ফ'ল' কৰি LPMৰ ক্ষেত্ৰতো প্ৰতি বছৰে এক্সপিৰিয়েঞ্চ নম্বৰৰ ওপৰত 25 নম্বৰকৈ যদি যোগ কৰা হয় তেন্তে নিশ্চয় এইসকল শিক্ষকৰ চাকৰি নিয়মীয়া হ'ব আৰু তেওঁলোকে এই পেঞ্চনৰ সুবিধাটো পাব। যিসকলৰ ছাপ'জ কাৰ্যকাল 2 বছৰ আছে বা 1 বছৰ আছে এতিয়াতো নিয়মীয়া পোষ্টবিলাক ওলাবই আৰু সেই নিয়মীয়া পদত তেওঁলোকে আবেদন কৰি তেওঁলোকে এই পেঞ্চনৰ সুবিধাটো লাভ কৰিব পাৰিব। গতিকে খুব এটা পজিটিভ নিউজ। আৰু যিবিলাকৰ বয়স পাৰ হৈছে তেওঁলোকৰতো অলৰেডি চাকৰি কাৰ্যকাল 60 বছৰ কৰিছেই। গতিকে তেওঁলোকে ইয়াত কোনো মন বেয়া কৰাৰ কথাই নাহে। তেওঁলোকৰ 60 বছৰ কাৰ্যকাল অলৰেডি হৈছেই আৰু পেঞ্চনো যদি দিয়ে তেতিয়াহ'লে ভালেই হ'ব। এতিয়া কথা হ'ল যিবিলাকৰ বয়স আছে 4-5 বছৰ আছে আৰু কিছুমানৰ বয়স আমি গম পোৱা মতে বহু বছৰ আছে, তেওঁলোকৰ বয়স মাত্ৰ 30 বছৰ আৰু বহুত দিন আছে। গতিকে এইসকল শিক্ষকৰ ভৱিষ্যত আৰু পৰিয়ালৰ ভৱিষ্যতৰ প্ৰতি সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকে এটা আবেদন কৰিব পাৰে যে পৰৱৰ্তী যিবিলাক পোষ্ট ওলাব সেই পোষ্টত কণ্ট্ৰেকচুৱেলসকলৰ কাৰণে পাৰ ইয়াৰ এক্সপিৰিয়েঞ্চ মাৰ্কছটো দিব লাগে আৰু তেতিয়াহ'লে এইসকল শিক্ষকে ৰেগুলাৰ পোষ্টত অতি সোনকালেই এপইণ্টমেণ্ট পাব। আৰু নতুনকৈ যিবিলাক কোৱালিফাইড হৈছে তেওঁলোকে কণ্ট্ৰেকচুৱেলত সোমালেই হ'ল। গতিকে আপোনালোকে নিজৰ প্ৰাপ্যৰ বাবে এই প্ৰচেছত গ'লে আপোনালোকৰ বেছি বেনিফিট হ'ব। নহ'লে কিছুমানে ভাবি আছে যে এতিয়া নতুনকৈ যদি নিউ পোষ্টত জইন কৰা হয় তেওঁলোকৰ দৰমহা বহুত কমি যাব, কিন্তু সেইটো কথা নহয়। আপোনালোকৰ দৰমহা 10,000 বা 8,000 কিবা এটা কমিব, কিন্তু সেই কমাটো আপোনাৰ বেছি নহয়। আপোনাৰ যদি ৰেগুলাৰ পোষ্টত হয় আপুনি পেঞ্চন পাই থাকিব। গতিকে পেঞ্চন যদি আপুনি পাই থাকে তেনেহ'লে আপোনাৰ বেনিফিট হ'ব, ফেমিলিৰ আপোনাৰ ছেফটি থাকিব, এটা সুৰক্ষা থাকিব। কিন্তু সেয়া নকৰি যদি আপুনি ভাবি যে নহয় 10,000 12,000 কমি যায় আগৰ পোষ্টতে থাকক, নহয়, আপোনাৰ এইটো ভুল, আপোনাৰ সেইটো থিংকিংটো ভুল হ'ব। গতিকে মই আপোনালোকক এটা কথাই ক'ম, যিসকল এছএছএত আছে তেওঁলোকে
ৰেগুলাৰ যদি এডভাৰটাইজ ওলায় তাতে আপোনালোকে এক্সপিৰিয়েঞ্চ মাৰ্কছটো দাবী কৰক আৰু দাবী কৰিলে সেইমতে আপোনালোকৰ বস্তু অতি সোনকালে ৰেগুলাৰ হ'ব আৰু এই পেঞ্চনৰ সুবিধা আপোনালোকে উপভোগ কৰিব পাৰিব। থেংক ইউ। ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।